কেতিয়াও নোহোৱা ঘটনাৰ সাক্ষী হৈ ৰল মহানগৰবাসী। এতিয়া ফেৰি অথবা ভূতভূতি নাৱেৰে আপুনি যাব নালাগিব উমানন্দ মন্দিৰলৈ। হয়, ঠিকেই শুনিছে, কেতিয়াও নোহোৱা ঘটনাৰ সাক্ষী হৈ ৰল মহানগৰবাসী। এতিয়া আপুনি ব্ৰহ্মপুত্ৰৰ বালিচৰেৰে খোজকাঢ়ি যাব পাৰিব উমানন্দ মন্দিৰলৈ। জলবায়ু পৰিৱৰ্তনৰ ভয়ংকৰ ইংগিত, পৃথিৱীৰ সকলোতকৈ সৰু নদীদ্বীপ হিচাপে খ্যাত উমানন্দ দ্বীপ। উমানন্দ মন্দিৰৰ আছে বহু ঐতিহ্য। ইয়াত পূজা কৰিবলৈ দৈনিক শ শ ভক্ত ফেৰী অথবা ভূতভূতি নাৱেৰে ভিৰ কৰা পৰিলক্ষিত হয়। কিন্তু এইবাৰ উমানন্দ মন্দিৰ দৰ্শন কৰিবলৈ আপুনি ব্যৱহাৰ কৰিব নালাগে ফেৰী অথবা ভূতভূতি নাও, কিয়নো এতিয়া ব্ৰহ্মপুত্ৰৰ বালিচৰেৰে খোজকাঢ়িয়ে আপুনি যাব পাৰিব উমানন্দ মন্দিৰলৈ। উমানন্দ মন্দিৰলৈ যোৱা পথছোৱাত পৰা বালিৰ ফলত এতিয়া দৰ্শনাৰ্থীসকলে খোজকাঢ়িয়ে যাব পাৰিব মন্দিৰলৈ। স্থানীয় লোকৰ মতে আগতে কেতিয়াও দেখা পোৱা নগৈছিল এনে ঘটনা। আগতে এনেকুৱা এয়া প্ৰথম দেখিছোঁ, মানে আগতে এনেকুৱা কোনো ধৰক বালিচৰ যেনেকুৱা পৰিছে আৰু এই প্ৰথমবাৰ পৰিছে। আগতে ধৰক সেনেকুৱা কোনো বাছৰে পৰা নাই তেনেকুৱা। আমিতো ইয়াতে বহুত বছৰৰ পৰা ইয়াতে দেখা বা যোৱা এনেকুৱা অহা যোৱা কৰি থকা যায়, কিন্তু এইবাৰ বহুত পৰিছে, মানে খোজকাঢ়ি যাব পাৰি ধৰক বেছি আগলৈকে হেৰিটোলৈকে খোজকাঢ়ি যাব পাৰি, আগতে এনেকুৱা নাছিলে আৰু। উল্লেখযোগ্য যে কেইদিনমানৰ আগতে ভাৰত চৰকাৰৰ বিজ্ঞান আৰু প্ৰায়োগিক বিভাগে দিছিল এক উদ্বেগজনক তথ্য, য'ত ভাৰতৰ জলবায়ু পৰিৱৰ্তনৰ দ্বাৰা সকলোতকৈ বেছি ক্ষতিগ্ৰস্ত হ'ব পৰা ৰাজ্যৰ তালিকাত আছিল অসমৰ নাম। তালিকাত পঞ্চম স্থানতেই আছিল অসমৰ নাম। উমানন্দ মন্দিৰেই নেকি ইয়াৰ আৰম্ভণি, সেয়া সময়হে ক'ব। আনহাতে সাধাৰণ লোকৰ মতে চীনে বনোৱা বান্ধৰ ফলতেই আজি এই ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ব্ৰহ্মপুত্ৰত। যিটো গম পাওঁ, মানুহবিলাকে কয় চাইনাত যিটো ডেম বনাই আছে চাইনা গভমেণ্টে, সেইটো ইম্পেক্ট বুলি মই যিমান দূৰ ধাৰণা হয় মানুহবিলাকে কয়, তেনেকৈ ভাবোঁ আৰু। পানীবিলাক শুকাই গৈছে। ভিডিঅ' জাৰ্নেলিষ্ট পুলকেশ পাঠকৰ সৈতে শান্তনু শইকীয়াৰ ৰিপৰ্ট এণ্ড ডি 24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।